নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি অসমৰ এটা নটিফিকেশ্যন। পষ্ট কিমান আছে, কোৱালিফিকেশ্যন কিমান বিচাৰিছে, সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে জব ডট ইনফক এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব নতুন ভিডিঅ' খবৰ প্ৰথমতে পাবলৈ। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। হয় বন্ধুসকল, আহিছে নটিফিকেশ্যন ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি। ডিমা হাঁছৰ পৰা পষ্টৰ নাম হৈছে লোৱাৰ ডিভিজন এছিষ্টেণ্ট, যাক চমুতে কোৱা যায় LDA বুলি। পষ্ট টোটেল আছে এটা, পষ্টটো হৈছে আনৰিজাৰ্ভ, সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে। আৰু আপোনালোকৰ পে স্কেল হ'ব 14,000-49,000, আৰু গ্ৰেড পে হৈছে 5,600। নেক্সট পষ্টৰ নাম হৈছে আপাৰ ডিভিজন এছিষ্টেণ্ট UDA, পষ্ট টোটেল আছে এটা, আৰু এইটো হৈছে আনৰিজাৰ্ভ পষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে। আৰু লগতে বিচাৰিছে 5 বছৰৰ এক্সপিৰিয়েঞ্চ, LDA হিচাপে কাম কৰা, চৰকাৰী ডিপাৰ্টমেণ্টত প্ৰিফাৰেবল হ'ব যদি আপুনি জুডিচিয়েল ডিপাৰ্টমেণ্টত কৰিছে। পে স্কেল যদি আমি চাওঁ, 14,000-49,000 হ'ব আপোনালোকৰ পে স্কেল, আৰু গ্ৰেড পে হৈছে 7,400। প্লাছ আপোনালোকে পাব আদাৰ এলাৱেন্স। দুইটা পষ্টৰ কাৰণে এপ্লাই কৰিবলৈ আপোনালোকৰ বয়স হ'ব লাগিব 21-42 ভিতৰত, 21-42 আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। এপ্লিকেশ্যন ফিজ হৈছে এপ্লাই কৰিবলৈ নীল। ছিলেকশ্যন প্ৰচিজাৰৰ ফালে যদি আমি চাওঁ, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ কাৰণে, আপোনালোকে এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মতৰে। আৰু লগতে আপোনালোকৰ হ'ব ৰিটেন এক্সামিনেশ্যন, ভাইভা বা আমি ক'ব পাৰোঁ অৰেল ইণ্টাৰভিউ। চিলেবাছৰ ফালে যদি আমি চকু ফুৰাওঁ, আপোনালোকৰ এক্সামিনেশ্যনটো হ'ব 150 নম্বৰৰ, থাকিব আপোনালোকৰ ইংলিছ 30 নম্বৰৰ, GK এণ্ড কাৰেণ্ট এফেয়াৰ্ছ থাকিব 35 নম্বৰৰ, ৰিজনিং এণ্ড মেথমেটিক্সত থাকিব 25 নম্বৰ, অসমীয়া লেংগুৱেজৰ ওপৰত থাকিব 10 নম্বৰ। আৰু যেতিয়া আপোনালোকে ৰিটেন এক্সামিনেশ্যন ক্লিয়াৰ কৰি ল'ব, আপোনালোকৰ হ'ব 50 নম্বৰৰ, ভাইভা আমি ক'ব পাৰোঁ অৰেল ইণ্টাৰভিউ। মন দিব বন্ধুসকল, ৰিটেন এক্সামিনেশ্যনৰ যি টপ 20 কেণ্ডিডেট থাকিব, তেওঁলোককহে মাতা হ'ব ভাইবা আমি ক'ব পাৰোঁ ইণ্টাৰভিউ কাৰণে। নেক্সট পষ্ট যদি আমি চাওঁ, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে আপাৰ ডিভিজন এছিষ্টেণ্ট, আৰু ইয়াৰ কাৰণে মই কৈছোঁ যে চৰকাৰী ডিপাৰ্টমেণ্টত আপোনালোকে LDA এছিষ্টেণ্ট হিচাপে কাম কৰা হ'ব লাগিব 5 বছৰৰ, আৰু যদি আপুনি হয় জুডিচিয়েল ডিপাৰ্টমেণ্টত আপুনি পাব প্ৰিফাৰেন্স। আৰু আপোনালোকৰ হ'ব ইণ্টাৰভিউ বা আমি ক'ব পাৰোঁ ভাইবা, ইয়াত কোনো ৰিটেন এক্সামিনেশ্যন নহয়। আপোনালোকৰ ইণ্টাৰভিউ এণ্ড ভাইবা হ'ব 100 নম্বৰৰ, আৰু লগতে আপোনালোকে ছাবমিট কৰিব লাগিব NOC। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি তলত যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত আপোনালোকে পঠিয়াব পাৰিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন। আৰু আপোনালোকৰ এনভেলপত উল্লেখ কৰিব নাপাহৰিব আপোনালোকে কি পষ্টৰ কাৰণে এপ্লাই কৰিছে। এপ্লাই কৰা লাষ্ট ডেট যদি আমি চাওঁ হৈছে 18 ছেপ্টেম্বৰ। গোটেই বন্ধুসকল মন দিব, এক্সামিনেশ্যন ৰিলেটেড ইনফৰ্মেশ্যনৰ কাৰণে ভিজিট কৰিব নাপাহৰিব ইয়াৰ অফিচিয়েল ৱেবছাইটত। আৰু এই ৱেবছাইটৰ থ্ৰুৱে আপোনালোকে গম পাব আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন কেতিয়া হ'ব। তো বন্ধুসকল, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনতো আছে, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই, বাই, জয় আই অসম।